Sakuri namot dhon hongrahot namise BJP netri. Namaskar priyo darshok, moi Jayanta Madhav Goswamiye apunak swagatam janaisu. Hoy, apuni thikei khunise. Sakuri namot eibar dalalor rupot obotirno hoise egoraki BJP netri. Rajya sarkaror obhilashi prokriya 1 lakh nijuktir babe. Itimodhye 1 lakh nijukti prokriya sompurno koribole goi ase sarkar. Hazar hazar sakuri babe nijukti patra bitoron kora hoise. Obhilashi onusthanor madhyomere nijukti patra bitoron kora hoise. Logote hodombhe dabi korise ghoshona korise mukhyamantri hok ba sarkare hok je ekhon tamul nukhua koi sakuri dia hoise. Etoka poisa nuha koi sakuri dia hoise. Sompurno medhar bhittit sakuri dia hoise. কিন্তু তার মাজতো কেনেদরে হাহক কৰিছে এগৰাকী বিজেপি নেত্ৰীয়ে সরকারী চাকৰি নামত ধন সংগ্ৰহ কৰিবলৈ প্ৰিয় দৰ্শক এই বিষয়ে সবিশেষ মই মুহূৰ্তত আপোনালোকক জনাম এই ঘটনা সংঘটিত হৈছে তিনিচুকীয়াত তিনিচুকীয়াৰ ইটাখুলি ব্লক মণ্ডল বিজেপিৰ সম্পাদিকা নিতুমণি গগৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ কেৱল অভিযোগেই নহয় অভিযোগৰ ওপৰিও এটা ফোন কল ভাইৰেল হৈ পৰিছে সেই ফোন কলত স্পষ্ট ৰূপত শুনিবলৈ পোৱা হৈছে কেনেদৰে সাকুৰি নামত দৰদাম কৰিছে এই গৰাকী বিজেপি নেত্ৰী কোনোৱা হক সেই ফোন কল আপুনি 1 তাৰিখৰ খবৰ নিম বুলি কলে ফোন নকৰিলে কালি মই ৰাতি মেছেজ এটা দি থৈছিল আজি ফোন কৰিব বুলি হেই কি কয় তোমালোকে এটা নিজে জানা দে জুলাই কি আগষ্ট 1 তাৰিখে বুলে এপইণ্টমেণ্টটো দিব আগষ্ট যদি আগষ্ট 1 তাৰিখৰ পৰা সবতে দিব যে একেলগে সেই তেতিয়াই দিব বুলি কৈছে এটা তোমালোকে নিজৰ ওপৰত কথা তোমালোকে এমাহ ৰখিবা নে ৰিটাৰ্ণ কৰিবা যদি ৰিটাৰ্ণ কৰা তেতিয়াহ'লে 5 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত দি দিব মানে ৰিটাৰ্ণটো যদি কৰিম বুলি ভাবা তেতিয়া জুলাই এই কি জুলাই জুলাই কৈ আছো আগষ্ট 1 তাৰিখে দিব তাৰমানে মানে পুৱা সম্ভৱ আছে নাই সেইটোৱেতো কথা ন আছে আছে সম্পূৰ্ণ আছে সেইটো মই জানো বাৰু আৰু অকল তোমালোকৰ নহয় ন বেলেগক কৰোৱাই থৈছো যে সবাই একেলগে 1 আগষ্টত দিব এম্পয়েন্টমেন্ট দিব তাৰপিছত কি কি জইন হ'ব লাগিব নেকি মানে সেইখিনি আমাৰ এফালৰখিনি আপা আসামতে দিব বুলি কৈছে হেনেকে ঠিক আছে মই ইয়াৰ লগত কথা পাতি ল'বা কথাটো যদি ৰিটাৰ্ণ কৰিব হয় তেতিয়াহ'লে 5 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত দিব বুলি কৈছে আৰু যদিহে মানে কৰিম বুলিয়ে তাৰমানে চিয়ৰকে থাকে তেতিয়াহ'লে সেই আজি 2 তাৰিখ হৈছে 1 তাৰিখলৈকে বহুত কেইদিন আছে নহয় পাৰিবা নে নোৱাৰিবা ৰখিবলৈ গোৱাটো বহুত দিন নাৰাখা দেই ঠিক আছে মই পাতি লৈছো কথা পাতি লোৱা পাতি কিনে মোক জনাবা দেই হয় আপোনালোকে শুনিলে কেনেদৰে চাকৰিৰ নামত দৰ দাম কৰা হৈছে দুর্নীতির বিরুদ্ধে কঠোর হয়েছে সরকার দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতা নীতি গ্রহণ করা হয়েছে কিন্তু তার মাজতো এই ধৃষ্টতা তাকো এগারী শাসকীয় পক্ষের নেত্রী কেবল সরকারি চাকুরিয়ে নহয় সরকারি বিভিন্ন আসনি রূপায়ণের নামত হিতাধিকারীরপরাও ধন সংগ্রহের অভিযানত নামিছে এইগারী নেত্রী বিভিন্ন ধরনের সরকারি আসনির সুবিধা দিয়ার নামত বিভিন্নজনের দীর্ঘদিনেরপরা ধন সংগ্রহের অভিযোগ আছে ইয়াৰোপৰি কৃষি বিভাগৰ বিভিন্ন আঁচনিৰ নামত ট্ৰেক্টৰ বিতৰণৰ নামতো ট্ৰেক্টৰ প্ৰদানৰ নামতো বিভিন্নজনৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ শেহতীয়াকৈ সন্মুখলৈ আহিছে আৰু এনে বহু অভিযোগৰ ভিত্তিত শেহতীয়াকৈ এইগৰাকী নেত্ৰী নিতুমণি গগৈক ইটাখুলি ব্লক মণ্ডল বিজেপিৰ পৰা অপসাৰণ কৰা বুলিও জানিব পৰা হৈছে এতিয়া প্ৰশ্ন হৈছে যে কাৰ আশীৰ্বাদ পুষ্ট হৈ এইসকল বিজেপি নেত্ৰী বিজেপি নেতা পালি নেতাই এনেদৰে ধন সংগ্ৰহত নামি পৰিছে ইয়াৰ আঁৰত কাৰোবাৰ হাত থাকিব পাৰে নেকি ইত্যাদি বিভিন্ন বিষয়ক লৈ এই মুহূৰ্তত সৰব চৰ্চা চলিছে তিনিচুকীয়াত গতিকে এইসকল দালাল বিজেপিৰ ভিতৰত থকা এইসকল দালালৰ বিৰুদ্ধে কি ব্যৱস্থা পৰৱৰ্তী সময়ত গ্ৰহণ কৰা হ'ব সেয়া নিশ্চয় লক্ষণীয় হ'ব